হেল্ল' ষ্টুডেণ্ট তো কি খবৰ যোৱাকালত আলোচনা কৰিছিলোঁ পি এইচ স্কুলৰ বিষয়কে পি এইচ স্কুলৰ দ্বাৰা আমি কোনটো এচিড হয় কোনটো খাৰক হয় সেইটোৰ আমি তীব্ৰতা জুখিছিলোঁকে সেইটোৰ বিষয়ে আলোচনা কৰিছিলোঁ আজি আমি জানিম দৈনন্দিন জীৱনত পি এইচৰ গুৰুত্ব ইম্পৰ্টেঞ্চ অফ পি এইচ ইন এভৰিডে' লাইফ আমাৰ দৈনন্দিন জীৱনত পি এইচৰ কি ইম্পৰটেন্স আছে আমি কিহৰ কাৰণে এইটো ষ্টাডি কৰিব লাগে কি আমাৰ কাম কৰে এতিয়া চোৱা পি এইচৰ বহুত ডাঙৰ গুৰুত্বপূৰ্ণ আমাৰ কি আছে রোল আছে আমার ডেইলি লাইফত এভ্রিডে লাইফত মানে কি সব পিএইচ যদি আমার ঠিকঠাক মধ্যে না থাকে তা আমার শরীরও ঠিকমতো কাম না করে জীব তো জিয়াই থাকবে নয় মানে উদ্ভিদও জিয়াই থাকবে নয় প্রাণীও জিয়াই কতিকে নয় গতি বহু এটা রোল আছে আমার এভরিডে লাইফত কি আছে ধরা আমি মানুষের ক্ষেত্রতে ধরেছ জীব হয় ওকে সো মানুষের ভিতরতে থা মানুষের ক্ষেত্ৰত মানুষের শরীর ওকে মানুষের শরীর যেটা আছে এই শৰীৰটোৱে আমাৰ কিমান পি এইচৰ ভিতৰত কাম কৰে মানুহৰ শৰীৰটো ছেভেনৰ পৰা অ'কে তাৰমানে চেভেন পইণ্ট জিৰ'ৰ পৰা ছেভেন পইণ্ট এইট পি এইচ ইমান পি এইচৰ ভিতৰত থাকিলেহে আমাৰ শৰীৰটোৱে ঠিক ঠাকমতে কাম কৰিব নহ'লে কাম নকৰে ঠিক ঠাকমতে কেনেকুৱা কাম নকৰে ধৰা আমাৰ শৰীৰৰ যেতিয়া এটা আটাইতকৈ কঠিনতম যিটো আমাৰ অংগ আছে সেইটো হ'ল আমাৰ কি এনামেল দাঁত যিটো আছে দাঁতৰো এইটো যিটো আমাৰ যিটোত মানে লাগি আছে দাঁতবিলাক সেইটো এনামেল একেবাৰে শৰীৰ আম মানুহৰ শৰীৰৰ ভিতৰত কঠিনতম যিটো অংগ হয় সেইটো হ'ল এনামেল তোমালোকে আগত যাই পেলাই পাবা বায়'লজিত হায়াৰ ছেকেণ্ডেৰীত গ'লে পাই যাবা অ'কে এইটোৰ বিষয়ে এতিয়া সেইটো ইমান ডাঠ হয় ইমান কঠিন হয় সেই বস্তুটো আমাৰ কি হয় পি এইচ যদি ঠিক ঠাকমতে নাথাকে তেনেহ'লে সেইটো ক্ষয় হ'বলৈ ষ্টাৰ্ট হৈ যায় কেনেকৈ এতিয়া চোৱা এইটো তোমালোকক কৈ আছোঁ ধনটো খুৱায় সেইটো কোৱা হ'ব দন্ত খোৱা দন্ত খুৱাই কেতিয়া ষ্টাৰ্ট হয় যদি আমাৰ দাঁতৰ পি এইচ মুখৰ ভিতৰত পি এইচ যদি ফাইভ পইণ্ট ফাইভতকৈ যদি কম হৈ যায় এতিয়া ধৰা দন্ত খোৱাটো কেতিয়া হ'ব পি এইচ লেছ দেন ফাইভ পইণ্ট ফাইভ অ'কে ফাইভ পইণ্ট ফাইভতকৈ যদি কম ষ্টাৰ্ট হৈ যায় আমাৰ মুখৰ ভিতৰত চোৱা আমি বহুত টাইম বহুত বস্তু খাই থাকোঁ এতিয়া খাই থকাতে থাকাতে থাকাতে ধৰা আমাৰ কি হৈ গ'ল মানে মানে চোৱা আমাৰ শৰীৰটোৱে কি কৰে যি যিবিলাক বস্তু আমি খাওঁ সেইবিলাক আমাৰ হজম কৰে ভিতৰত পেটৰ ভিতৰত কেনেকৈ হজম হয় আমাৰ কি হয় যিটো আমাৰ পেনক্ৰিয়াছ নামৰ এটা অংগ আছে সেই পেনক্ৰিয়াছ নামৰ অংগটোৰ দ্বাৰা কি হয় আমাৰ পেনক্ৰিয়াটিক জুচ ওলাই এইবিলাক পাই যাব পিছত যাই পেলাই হায়াৰ ছেকেণ্ডেৰীত গ'লে ইণ্টাৰেষ্টিং বস্তু আছে বায়'লজিত সেইবিলাকো চাব পাৰিবা অ'কে চোৱা এতিয়া কিবা বস্তু আমি এটা খালোঁ এতিয়া দাঁতত আমাৰ কি হ'ব সেইটো মানে দাঁতত যে আমি চবাম বস্তুবিল যে খাম সেবিল কিনা এটা পচিব যদি তোমালে দাঁতটা সফা করা বা এনেকা করে থাকি দিয়া তিন এসিডিটি বাড়ি যাব ফাইভ পয়েন্ট ফাইভ মানে কি জিরোর পর সেভেন লকে আমার কি হয় এসিড হয় তারপর সেভেনের পর আমার কি হয় ফোরটিন লকে আমার খারো খায় বিষয়ে আমি আলোচনা করেছিলাম অলরেডি এটা ফাইভ পয়েন্ট ফাইভ মানে কি এসিডর পরিমাণ বেশি মুখর ভিতর যদি তোমাল এসিডর পরিমাণ বেশি হয়ে যায় মানে ফাইভ পয়েন্ট ফাইভ যায় বহুত মানে এসিড হয়ে গেছে তেন হলে আমার কি হয়ে যাব দন্ত ক্ষয় এস্টার্ট হবো মানে দন্ত ক্ষয় মানে দাঁতর যেটা এনামেল আছে দাঁতর এনামেল ওকে এই এনামেলটো আমার কি হয়ে যাব ক্ষয় হবলে স্টার্ট হব এটা তোমাকে এই জানিবা মানুহৰ কঠিনতম অঙ্গ বলেও কব বা পদার্থ বলে কোবা তোমালোকৰ কেতিয়াও পদাৰ্থ বুলি দি আছে সেইটো জানিব পাৰা অ'কে এতিয়া এইটো এই দাঁতৰ যিটো কঠিন ধম পদাৰ্থ আছে আমাৰ এনামেল নামৰ যিটো পদাৰ্থ আছে সেইটো আমাৰ কি হৈ যায় ক্ষয় হ'বলৈ ষ্টাৰ্ট হৈ যায় সেইকাৰণে চোৱা চোৱা তোমালোকৰ এটা এডভাৰটাইজো চাব পাৰিবা এডভাৰটাইজত কেনেকুৱা তোমালোকে এইটো চোৱা

এতিয়া খাৰকীয় যিটো বস্তুৰ দ্বাৰা যদি আমি দাঁত ব্ৰাছ কৰোঁ বা আমি দাঁতটো চাফা কৰোঁ তেনেহ'লে আমাৰ কি হ'ব প্ৰশোমিত হ'ব তাৰমানে কি আমাৰ যিটো পি এইচৰ লেভেল আছে ফাইভ পইণ্ট ফাইভ যদি হ'বলৈ যায় আছে বা ধৰা ফাইভ পইণ্ট ফাইভ বা ফাইভ পইণ্ট এইট ইয়াৰ ভিতৰত আহিছে তেনেহ'লে ইয়াৰ লগত যদি অলপ খাৰক মিহলাই হৈ যায় তেনেহ'লে আমাৰ কি হৈ যাব এইটো ধৰা তোমালোকৰ কিমানৰ ভিতৰত আহি যাব ধৰা ছেভেনৰ ভিতৰত আহি গ'ল এইটো আমাৰ কি হৈ যায় প্ৰ হোম হয় মানে এইটোৰ দ্বাৰা আমাৰ কি নহয় বিক্ৰিয়া নহয় প্ৰ হোম হয় নিউট্ৰেল হৈ গ'ল সেইকাৰণে আমি কি কৰিব লাগিব সদায় কিবা বস্তু খালে ৰাতি বা তোমালোকে যেতিয়াই নোখোৱাকৈও দাঁতটো পৰিষ্কাৰ কৰি ৰাখিব লাগে আৰু সেইটো পৰিষ্কাৰ কৰিব লাগে কিহেৰ ধৰা সাৰকেও মানে ধৰা যিটো টুথপেষ্ট ব্যৱহাৰ কৰা টুথপেষ্টত নিমখ থাকিলে বেছি ভাল হয় গম পাইছা কিহৰ কাৰণে আমি নিমখ থকা টুথপেষ্ট ব্যৱহাৰ কৰিব লাগে সেইটোৱেই এতিয়া চব পি এইচটোৰ কিমান ডাঙৰ ৰ'ল এতিয়া পি এইচটো যদি কমি যায় লাহে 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 তোমাৰ দাঁতকেইটা গোটেইকেইটা হৈ পৰিব সেইকাৰণে তোমালোকে এইটো জোৰত ৰাখিব লাগিব সদায় দাঁতটো ব্ৰাছ কৰি ৰাখিব লাগে তেতিয়াহে আমাৰ পি এইচৰ লেভেলটো ঠিক ঠাকে থাকিব অ'কে এতিয়া আৰু এটা বস্তু আছে তোমালোকক দিয়া আছে এচিড বৰষুণ এচিড বৰষুণৰ বিষয়ে তোমালোকক দিয়া আছে এচিড বৰষুণ কোনটো হয় এইটো আমাৰ কিহৰ লগত ডিপেণ্ড কৰে আমাৰ পি এইচৰ ওপৰত ডিপেণ্ড কৰে অ'কে এতিয়া এই এচিড বৰষুণৰ পি এইচ কিমান হ'ব এইটো হ'ল আমাৰ পি এইচ পি এইচটো হ'ল ফাইভ পইণ্ট ছিক্সতকৈ কম এইটোৰ চিহ্ন মানে কি লেছ দেন লেসদ্যান তোমালোকে পরিচয় গণিত তোকে এইটার দ্বারা কি বললো লেস দে মানে কি ফাইভ পয়েন্ট সিক্সক কম হলে আমার কি হয় এসিড বরষুণের সৃষ্টি হয় তোমালোকর বরষুণের পানির যদি পিএইচ টু ফাইভ পয়েন্ট সিক্সতক কমিয়ে যায় তাহলে এসিড বরষুণ হয় যদি আমার কারণে বা বেলেগ জীব কারণে বা যদি সেই খিনি যদি তোমার নদীত যাই পানি খিনি যদি নদীত যাই পড়ে জল যা প্রাণী আছে তোমালোকর মাছ আছে আর বহুত বেলে কীট আছে সেইবিল কারণে বহুত ক্ষতিকারক হয় সেইবিল মৃত্যু পর্যন্ত ঘটাব পাৰে আৰু মানুহৰ শৰীৰত পৰিলে যদি বহুত কম হয় ফাইভ পইণ্ট ছিক্সতকৈ কম কৈছে নহয় ফাইভ পইণ্ট টু ফাইভ পইণ্ট ওৱান এনেকুৱা যদি আহি যায় এইবিলাক যদি মানুহৰ শৰীৰত লাগে মানুহৰ শৰীৰৰ কাৰণেও বহুত ক্ষতিকাৰক হয় এইটো এচিড বৰষুণ গম পাইছে এইটো বহুত টাইপ হয় এচিড বৰষুণ মানে তোমালোকৰ যিটো ধৰা ছিজন আহে বৰষুণৰ ছিজন যিটো আহে সেইটো ছিজনত যিবিলাক ফাৰ্ষ্ট টাইম ধৰা বৰষুণ বৰষুণ পৰে তেতিয়া কি হৈছে মানে ওপৰত বহুত ধূলিগনা থাকে বহুত বস্তু থাকে অকল ধূলিগণায় নহয় এইর কি হয়ে থাকে লগত ঘটি কিবা করি আমার কি হয়ে যায় পানির টু মানে হেটু যেতিয়া বর্ষণ পড়ে সেইটোর উপরে তেতিয়া কি হয় এর লেভেল কমি যায় এর লেভেল কমি গলে অ্যাসিডিটি তাতে তার মানে বাড়ি যায় বাড়ি গলে অ্যাসিডিটি বাড়িলে কি হয় এসিড বর্ষণর সৃষ্টি হয় এটু বর্ষণ মানহর কারণে আর জীবজন্তু জন্তু জীবজন্তুর কারণে বহুত মানে ক্ষতিকর এটু হল আমার পি এইচৰ গ্ৰুথটো গম পালা তোমালোকে এতিয়া আৰু এটা গ্ৰুথটো আছে এতিয়া তোমালোকৰ ডেইলি লাইফত আহিছোঁ আৰু এটা বস্তু চোৱা তোমালোকৰ মাজে মাজে কি হয় খোৱাৰ পিছত খাদ্য খোৱাৰ পিছত বা বহুত টাইম কি হোৱাৰ পিছত কিবা খোৱাৰ পিছত মানে কি হয় পেটৰ বিষ ষ্টাৰ্ট হয় বা জ্বলাৰ পৰা ষ্টাৰ্ট হয় পেটৰ বিষ ভিতৰত মই ডক্টৰ হৈ গ'লোঁ নেকি ডক্টৰৰ নিচিনা কথা কৈ আছোঁ অ'কে জানিব লাগিব তোমালোকৰ কিতাপত যিহেতু দিয়া আছে জনা ধরা পেটর বিষ হয় বা কিবা খাদ্য পিছত পিছ ধরা একে হওয়া যায় পেট ফুলি আছে বা হয় না গ্যাস হওয়া বুলি কয় কিন্তু সেইটাই একচুয়ালি কি হয় পিএইচর ওপৰত আমার নলেজ হয় এটা তোমাল কয় হয় আসামিস দিয়ে আছে তোমাক ওয়াজীর্ণ ওয়াজীর্ণ ইংলিশ হব তোমাল ইনডাইজেশন এই বস্তু বায়োলজিত পাবা তোমালোকৰ বহুত ভাল ভাল বস্তু আছে তোমালোকে ছায়েন্সত পৰিবা নে আৰ্টছত পৰিবা কমেণ্ট চেকশ্যনত জনাই দিবা অ'কে আৰু ইংলিছ মিডিয়ামত নে এছামিছ মিডিয়ামত পৰিবা পাৰিলে কমেণ্ট চেকশ্যনত জনাই দিবা ইণ্টাৰেষ্ট কাৰ কোনটোত আছে অ'কে চ' এতিয়া চোৱা ৱাজীৰ্ণ ৱাজীৰ্ণ মানে কি ইনডাইজেচন মানে আমাৰ যিটো হজম হোৱাৰ কেপাচিটি এতিয়া তোমালোকে এনেকুৱা এটা বস্তু খাইছা যিটো ভালদৰে হজম হোৱা নাই মানে হজমটো কেনেকুৱা হয় হাইড্ৰক্লৰিক এচিডৰ দ্বাৰা আমাৰ কি হয় পেটত হজম হয় অ'কে তোমালোকৰ এইটো পাই যাবা পিছত গৈ পেলাই হাইড্ৰ'ক্লিক এচিড যিটো আছে সেই এচিডৰ দ্বাৰা আমাৰ কি হয় ভিতৰত হজম হয় এতিয়া কেনেকৈ হয় তোমালোকক অলপ আগতে ক'লোঁ যিটো আমাৰ পেনক্ৰছ থাকে এইটো এছামিছত কি আছিল পাহৰি কৰোঁ অ'কে পেনক্ৰছৰ পৰা পেনক্ৰিয়েটিক জুচ তোমালোকে চাৰ্চ কৰিলে পাই যাবা এতিয়া হাইড্ৰ'ক্লিক এচিড তাৰপিছত পেনক্ৰিয়েটিক জুচ যিটো আছে সেইবিলাকৰ ধাৰা মিক্স আপ হৈ পেলাই আমাৰ সেইটো কি হয় আমাৰ খাদ্য বস্তু এটা হজম হয় তাৰমানে হাইড্ৰ'ক্লিক এচিডে কি কৰে হজম হোৱাত সহায় কৰে এতিয়া চহায় কৰে এতিয়া আমি কি কৰিলোঁ ধৰা এটা এনেকুৱা বস্তু খাইছোঁ যিটো হজম নহৈ আছে হজম নহয় আছে ৱাজীৰ্ণ ইনডাইজেশ্যন মানে কি হজম নোহোৱা হজম নোহোৱা এইটোৰ মানে অ'কে তোমালোকে এইটো মনত ৰাখিবা হজম নোহোৱা এই ইনডাই অজীৰ্ণ মানে ইনডাইজেশ্যন আৰু ডাইজেশ্যন মানে হ'ল আমাৰ হজম হোৱা মানে জীৰ্ণ এইটো এইটো যিটো আছে এই চৰ্হেটো এইটো আমাৰ কাটি দিলে জীৰ্ণ হৈ যাব এইটো মানে হ'ল হজম হোৱা এতিয়া এনেকুৱা এটা বস্তু খাইছা তোমালোকে হজম হোৱা নাই পেটত ভালদৰে তেনেহ'লে কি কৰিব পেটত বেছি পৰিমাণে হাইড্ৰ'ক্লৰিক এচিড উৎপন্ন হ'ব এইটো কি কাৰণে উৎপন্ন হয় বস্তুটো হজম কৰিব লাগে পেটত যিহেতু তোমালোকে খাই দিছে কি খাইছা এতিয়া তোমালোকে গম পোৱা খাইছা যদি হজমটো কৰিব লাগিব হজম কৰিবৰ কাৰণে কি কৰিব পেটটোৱে বেছিকৈ আমাৰ কি উৎপন্ন কৰিব হাইড্ৰক্লৰিক এচিড উৎপন্ন কৰিব এতিয়া যিমান এচিড উৎপন্ন কৰিব ইমানতো শৰীৰে সহ্য কৰিব নোৱাৰে সেইটোৰ কাৰণে কি হৈ যায় পেটৰ ভিতৰত এচিডৰ পৰিমাণ বাঢ়ি যোৱাৰ কাৰণে আমাৰ পেটটোত জ্বলা পৰা কৰে বা তোমালোকে ক'ব পাৰা বিষায় কেতিয়াবা তেতিয়া আৰু কি কৰে আমাৰ ঘৰুৱা চিকিৎসক কিছুমান আছে নহয় ঘৰতে কৈ দিয়ে কি নিমখ খাই দিয়ে নিমখ দি পানী দি মিহলাই খাই দিয়ে কাৰণটো কি গম পোৱা নাই যদি তোমালোকৰ এইটোৰ কাৰণেই হৈছে সঁচাকৈ যদি হজম নোহোৱাৰ কাৰণে হৈছে এচিডৰ পৰিমাণ বাঢ়ি যোৱাৰ কাৰণে তোমাৰ পেটত বিষাই আছে বা জ্বলা পৰা কৰি আছে তেনেহ'লে সেইটো যদি নিমখ খাই দিয়ে তেনেহ'লে নিমখ দি পানী দি অলপ যদি খাই দিয়ে বিষটো কমে কাৰণটো হ'ল সেইটো হ'ল আমাৰ নিমখ হ'ল আমাৰ এক প্ৰকাৰৰ খাৰক অ'কে এইটো হ'ল আমাৰ খাৰক নিমখ এতিয়া তোমাৰ পেটত হৈছে এচিড এইটো হ'ল আমাৰ এচিড এচিড হৈ গ'ল নহয় এতিয়া এইটো আৰু এইটো নিমখ আৰু খাৰক যদি এইটো এচিড আৰু এই খাৰকটো যদি আমাৰ এই দুটা প্লাছ হৈ যায় মানে বিক্ৰিয়া কৰে তোমালোকে খাই দিলা মানে কি এক লগ হৈ গ'ল এচিড আৰু খাৰকে বিক্ৰিয়া কৰি আমাক কি উৎপন্ন কৰিব এটা প্ৰশোমিত বিক্ৰিয়া গঠন হ'ব কে প্ৰ হোম বিক্ৰিয়া প্ৰহোম বিক্ৰিয়া এটা গঠন হ'ব তাৰমানে কি তোমালোকৰ সেইটো প্লাছ মাইনাছৰ নিচিনা ক'ব পাৰা প্লাছ মাইনাছ হৈ পেলাই সেইটো নোহোৱা হৈ গ'ল তোমালোকৰ পৰিমাণটো এচিডৰ পৰিমাণ আৰু খাৰকৰ পৰিমাণ মানে সমান সমানে হৈ গ'ল তেতিয়া আৰু পেটৰ বিষ নাথাকে লাহে লাহে কম হৈ যায় হৈ গ'ল তোমালোকে ডাক্তৰে হৈ গ'লে এতিয়াই আজিৰ কাৰণে চ' এইখিনি হৈ গ'ল দৈনন্দিন জীৱনত পি এইচৰ গুৰুত্ব চ' এইখিনিৰ লগতে আৰু এটা বস্তু আছে তোমালোকে মৌ মাখিৰ কথাটো শুনিছা মৌ মাখিয়ে কেতিয়াবা বিন্ধালে শৰীৰত কি হয় আমাৰ বহুত পুৰণি ষ্টাৰ্ট হয় তোমালোকৰ তাতে ফুলিও যায় সেইখিনি খাইছাও হয়তো কোনোবাই এতিয়া চোৱা মৌ মাখিটোৱে কি কৰে মৌ মাখি মৌ মাখি অ'কে মৌ মাখিক ইংলিছত কি কোৱা হয় ইংলিছবিলাকো মাজে মাজে জানিবলৈ চেষ্টা কৰিবা বহুত ভাল হ'ব তোমালোকৰ বি ডাবলি বি মানে হ'ল মৌ মাখি এতিয়া মৌ মাখিটোৱে আমাৰ কি আমাৰ যেতিয়া শৰীৰত বিন্ধায় তেতিয়া বিন্ধালে কি হয় আমাৰ এচিডৰ নিহৰণ কৰে এচিড এচিড নিহৰণ কৰে নিহৰণ কৰে এতিয়া এচিড যেতিয়া আমাৰ শৰীৰৰ ভিতৰত সোমাই যায় এতিয়া ইয়াতে বিন্ধাইছে ইয়াতে যদি সোমাই যায় লগে লগ আমাৰ কি হয় শৰীৰত জ্বলা পৰা ষ্টাৰ্ট হ'ব ফুলি যাব সেইটোৱেই আমাৰ মেইন কাৰণ এতিয়া এচিড যিটো আমাৰ দিছে তেতিয়া চাবা ঘৰত আকৌ মৌ মাখিয়ে কামুৰিলে মৌ মাখিয়ে বিন্ধালে কি কৰে আমাৰ চূণ ঘঁহি দিয়ে চূণটো ঘঁহি দিয়াৰ কাৰণটো কি মানে চূণ এটা খাৰক হয় এইবিলাক চব চাইন্স আছে এনেই দিয়া নাই তোমালোকৰ এইবিলাক চোৱা এচিড যিহেতু আমাৰ শৰীৰৰ ভিতৰত সোমাইছে আমাৰ খাৰক এটা দিলেহে আমাৰ বস্তুটো নোহোৱা হ'ব সেইকাৰণে আমাৰ কি দিয়া হয় ইয়াতে আমাৰ খাৰক দিয়া হয় খাৰক খাৰকটো কি তোমালোকে চূণ খৰত ইউজ কৰা সেইটো দিব পাৰা বা তোমালোকে কি কৰা এইটো মৃদু সাৰক এতিয়া তোমালোকৰ মৃদু সাৰক আৰু তোমালোকৰ এটা কৈছিলোঁ নহয় কি তীব্ৰ সাৰক সেইটোৰ মাজততো ডিফাৰেঞ্চ তোমালোকে গমেই পাইছা মৃদু মানে কি কম বেছি ইমান বেছিও দিয়া নাযাব এইটো মানে এতিয়া যদি তোমালোকে তীব্ৰ সাৰক শৰীৰৰ ওপৰত যদি ঘঁহি দিয়া লগালগ তাতে পুৰি যাব বা সেনেকুৱা গাত থৈ যাব লগালগ জ্বলি যাব বা তোমালোকে তীব্ৰ এচিড দিলেও এনেকুৱা সেইকাৰণে কি দিব লাগিব শৰীৰৰ ওপৰত যিহেতু লগাম সেইকাৰণে মৃদু সাৰক আমাক ব্যৱহাৰ কৰিব লাগিব গম পাইছা মৃদু মানে কি আমি কৈছিলোঁৱেই কম পৰিমাণৰ খাৰকৰ গুণাগুণ আছে অ'কে এনেকুৱা মৃদু এচিড মানে কি কম পৰিমাণৰ এচিডৰ গুণাগুণ আছে সেইটো এনেকুৱা এতিয়া মৃদু সাৰক হিচাপে তোমালোকে এক্সাম্পল এটা লোৱা এক্সাম্পল তোমালোকৰ কি ল'ব পাৰা বেকিং চ'ডা বেকিং চ'ডা এক্সাম্পল আহিব পাৰে তোমালোকে এইটো মনত ৰাখিবা যেহেতু কিতাবত দিয়া আছে কারণে জানি এই বলে বেকিং সোডা হিসাব ইউজ করা মৌমাখি কামড়ে কারণটো কি এসিডক আমার কি করবো প্রশংিত করবো ওকে ইয়ার পিছত আরো একটা এক্সাম্পল দিয়ে আছে তোমাল চোরাং পাতর হো চোরাং পাতর হো ওকে এই হয় তোমালোকৰ এটা পাত আছে এই পাত যদি শরীরত ভই দিয়া হয় লগলগ পুরনি স্টার্ট হয়ে যায় কারণ কি গিয়ে তাতে আমার এটা বস্তু থাকে এটু যদি আমি শরীর কই দিও হয় এটু শরীর যে বিধি বিন্ধার লেলাগে তাতে কি নিহরণ হয় আমার মিথানৈিক অ্যাসিড কি হয় নিহরণ হয় ওকে মিথানৈিক অ্যাসিড মিথানৈক অ্যাসিড এটু আমি লিখে পড়ে সি এইচ টু ও টু ওকে এটু হল আমার ফর্মুলা মিথানৈক এচিড আমাৰ চোৰাং সুৰত থাকে সোঙত থাকে গতিকে এইটোৰ কাৰণ হ'ল তোমালোকে শৰীৰত ঘূৰি দিয়াৰ লগে লগে পুৰণি ষ্টাৰ্ট হয় এইটো তোমালোকে একজাম্পলবিলাক মনত ৰাখিব পাৰা কোনটোত কি আমাৰ নিহৰণ কৰে তাৰপিছত কিহৰ কাৰণে আমাৰ পুৰণি ষ্টাৰ্ট হয় কিহৰ কাৰণে আমাৰ ইম্পৰ্টেণ্ট কি কি আছে পি অ এইবিলাক গম পালা ইয়ার তোমালোকৰ কিতাবত এটা চার্ট দিয়া আছে কোনটো আমার এসিড মানে ধৰণৰ ধরনের এসিড যায় দি কি পোৱা যায় এচিড এসিড তারপর আরও বেলে বেলে দিয়া আছে তোমাদের চার্ট চাবা তোমাদের দিছো ওকে এই চার্টত গোটেইখিনি পাই যা তোমাল কিতাবত দিয়ে আছে গোটেইখিনি তোমালে জানিবলৈ চেষ্টা করবা কেনেকুৱা কি এসিড থাকে কেনা কী এসিড নিহরণ করে সেবা তোমাল শর্টকট সিন আবো ওকে সো এইখানে আলোচনা করলো দৈনন্দিন জীবনত পিএইচর গুরুত্ব কি কি আছে সেইখানে আলোচনা করল ওকে सो नेक्स्ट वीडियो तक हम हाजिर करने है थैंक यू